আমাৰ তামুল খোৱা পৰব তামুলটো খাই লব লাগিব তামুল মেন বজাৰত সাপ্তাহিক বজাৰত ফুলৰ পুলি লৈ বহি থাকিব লাজ নকৰে আৰু সেই লাজ নকৰাৰ ফলশ্ৰুতিতে আজি তেওঁ এজন সফল ব্যৱসায়ী হিচাপে নিজক সংস্থাপিত কৰিবৰ কাৰণে তেওঁ সক্ষম হৈছে ভাওনা মহোৎসৱত মাতটো ভাগি থাকিলে খুব টোপনি ক্ষতি হ'ল মাতটো ভাগি থাকিলে नमस्कार नमस्कार बंधुअल आज खूब सुंदर एक परेश आज फुलनिर मजद आसते भावना मार लगे लगे मात तो भागि थे मात तो भागि थकर कारण वायरलेस स्पीकार लगभगिया चिंरब नो सुंदर परेश मैं सुंदर फुलनी एखों मजद बहि चारिफाले बगान भलिया फुल इन सुंदर ये परेश मैं अपना लैसो कि आसलते मैं कुलनी आसो ফুলনিখনৰ মাজত কি আছে কিহৰ কাৰণে মই ফুলনিখনৰ মাজলৈ আপোনাক লৈ আহিলোঁ এই কথাখিনি জনাবলৈ বৰ সুন্দৰ সুন্দৰ ফুল সুন্দৰ সুন্দৰ ইয়াত ফুলৰ যি আমাৰ প্ৰজাতি প্ৰজাতিবিলাক আছে আৰু এই প্ৰজাতিবিলাকৰ লগত চিনাকি কৰিম লগতে কোনে পাতিছে ইমান ধুনীয়া ফুলনিখন কোনে পাতিছে कार द्वारा यह फुलनी सम्भव है मैं आगते सदा एट कथा कहूँ जो युवक युवती भल कम कम ऊर मैं युवक युवती भल कम संस्थापन उपाय उद्भवन कौशल है संस्थापन उपाय निजे उलिये लय और तार द्वारा निजे संस्थापित करते दसजनक संस्थापित करुवक युवती करी सेमिया गिरी चाहिए मैं लई आँ मैं एन नार्सारी नार्सारी आज शिवसगर जिलार रामुगव अंचल रामुगव अर्थात नाजीरा महकुमा नाम तो आनंद नार्सारी आनंद नार्सारे फुलर बतर सुंदरक फुलबाक मोर पिछफाले फुल सुंदरक फुलबाक मोर पिछफाले फुल फुलबाक এইবিলাক ধুনীয়া ফুলবিলাক যে আনিছে এইবিলাক ধুনীয়া ফুলবিলাক আনিছে আনি পেলাই যে ব্যৱসায় কৰি আছে যুৱক অসমীয়া যুৱক কৰ্মসংস্কৃতিত বিশ্বাসী এজন যুৱক কৰ্মসংস্কৃতিৰ প্ৰতি আগ্ৰহী এজন যুৱক সেই যুৱকজনৰ যিখিনি প্ৰচেষ্টাৰ একদম সৰু অৱস্থাৰ পৰা এই তেওঁ এখন কেইটামান পুলি লৈ তেওঁ नार्सारी व्यवसाय आरम्भ करिसिले आरो एतिया शिवसगर जिलात एखन जनप्रिय नार्सारी आनंद नार्सारी आनंद नार्सारी एई जिखिनि सौंदर्य आछे मैं निश्चय आपोनाक देखुवाम बरक लगे लगे गई थाकक मैं चाय चाय गई थाकक युवकजनर लगत कथा पातिम केनेके कामबिलाक करिसे केनेके सपन देखिले सपनबिलाक केनेके सफल करिले एबिलाक निश्चय पातिम ये गोल तो भल लगे ना जाए सुंदर रास्ता लै गई अपना देखिले आसने मन जो रास्ता नार्सारी प्रति ठाईते सुंदरक बस्तुव सजा तो कला नैनक सजा रखी से एन व्यवसाय प्रतिष्ठान के बस्तु सजा रखा है सजा तो एक कला और सही कलाओं सम्पूर्णरूप सम्पूर्ण व्यवसायिक चिंताधारा नार्सारी आरम्भ कर बहिम कथा पातिम ढेर कथा पातिम तार आगते मैं युवकजन एक देखा चेस्ा करूँ असल युवकजने अनबरत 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 काम व्यस्त हो विचार ला कर पूरा व्यस्त पूरा व्यस्त निजे करे काम ये असलते
পুরা লাগি আছে। কি লাগাব? ভূত জলকীয়া। ভিডিওটো চাই থাকক, কিন্তু চাই থকাৰ মাজতে কৈছোঁ আমাৰ পেজটো বা মোৰ চেনেলটো আপোনালোকে ছাবস্ক্রাইব কৰিব, পিএনবি আসাম। আৰু মই এনেধৰণৰ ভিডিঅ'বিলাকে বনাই ভাল পাওঁ আচলতে। এনেধৰণৰ ভিডিঅ' জৰিয়তে মই ভাবোঁ যে কোনোবা লাভৱান হওক, কোনোবা এজন আমাৰ ককাইদেউ ভাইটি ভণ্টি কোনোবা উৎসাহিত হওক, নতুন প্ৰজন্ম আগবাঢ়ি আহক। যিবিলাক আমাৰ অসমীয়া যুৱক যুৱতীয়ে কৰি আছে কাম, সেই কামবিলাকলৈ মন মেলক, এইবিলাক কথা চিন্তা কৰি এনেধৰণৰ ভিডিঅ'বিলাক কৰোঁ। আৰু কোনোবাই ভাল পায় কোনোবাই বেয়া পায় মই নাজানো। মোৰ উদ্দেশ্য ইউটিউবেৰে টকা কথা নহয়, মোৰ উদ্দেশ্য ইউটিউবেৰে এটা সজাগতা সৃষ্টি কৰা, আৰু সেইকাৰণে মই এনেধৰণৰ কামবিলাক কৰোঁ। বন্ধ দিন পালেই মই কোনোবা এটা ভাল, কোনোবা এটা ইতিবাচক কণ্টেণ্ট লৈ মই ওলাই আহোঁ। আৰু আজি মই বিচাৰি পালোঁ আনন্দ নাৰ্চাৰী, মনত আছে নিশ্চয় মোৰ চেনেলটো পি এন বি আসাম ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, তেতিয়া মোৰ ভিডিঅ'বিলাক চাই থাকিবলৈ পাব। বন্ধুসকল, মোৰ লগত আছে এয়া আনন্দ নাৰ্চাৰী গৰাকী, পৰিচয়টো দিব লাগিব। নাম দিবাকৰ বৰগোহাঁই। হয়, কিমান দিনৰ পৰা আৰম্ভ কৰিছে? মোৰ প্ৰায় এতিয়া 18 বছৰ ৰাণি হৈ আছে। মই প্ৰথমতে অকল তেতিয়া ক্লাছ 9ত পঢ়ি আছিলোঁ। এতিয়া সৰু পৰাই মানে ফুলৰ প্ৰতি খুব আগ্ৰহ বেছি, ফুল গছনি প্ৰকৃতিৰ প্ৰতি। তাৰপিছত মই এনেই আজৰি টাইমত এনেই গছ গছনিবিলাক কাটিং কৰোঁ, কিবা পুলি পচাওঁ, এনেই বনাই মেলি এইবিলাক কিছুমান আকৌ কাৰোবাক বিক্ৰী কৰি দিওঁ। তেনেকৈয়ে তাৰ প্ৰতি ইণ্টাৰেষ্টটো বেছি হ'ল, পঢ়া মাজতে এইখিনিও কৰি গৈ থাকিলোঁ। আৰম্ভ নাৰ্চাৰীখন কেনেকৈ আৰম্ভ কৰিছে? এই সৰু পৰাই তাৰমানে মোৰ তেতিয়া ক্লাছ 9ত পঢ়ি আছিলোঁ। মানে তাৰ আগৰ পৰাই নাৰ্চাৰী বুলি চিন্তা কৰিছিলে তেতিয়া, সেই ব্যৱসায় বিজনেছ সেইদৰে হেৰি কৰি আছিলোঁ, বিজনেছ লাইনত নিবলৈ বিচাৰিছিলোঁ। এতিয়া এনেই মোৰ ঘৰ অকল চোতালখনো নাই, অকণমানকৈ এনেই পুৰণি নিচিনাই বনাওঁ। তাৰপিছত তাৰপৰা এইবিলাক কিছু ফুল চুলবিলাক কালেকশ্যন কৰি আনিবি, তাৰপৰা হাবিৰ পৰা এইবিলাক কিবা গছ গছনি গুটি চুটিবিলাক, ফল মূলৰ গুটিবিলাক কালেকশ্যন কৰি তাৰ গুটিবিলাক পচাওঁ, পচাই পিনি তাৰ পুলি বনাই পিনি আকৌ এনেই বিক্ৰী কৰোঁ। এতিয়া যে তুমি বাহিৰৰ পৰা আনা? বাহিৰৰ পৰা কিছুমান পুনেৰ পৰা আহে, কলকাতাৰ পৰাও আহে, আৰু কিছুমান গুৱাহাটীৰ পৰাও নিজে আনো কেতিয়াবা, তেনেকৈ গৈ আছোঁ। এই ব্যৱসায়টো কিমান লাভজনক? লাভজনক বুলি ক'ব পাৰিব এতিয়া এনেই মোৰ এতিয়া সপ্তাহটোত 80,000 টকা ট্ৰেঞ্জেকশ্যন হৈছে তাৰমানে এতিয়া এই ছিজনটোত। হয়, এতিয়া আপোনাৰ অক্টোবৰ পৰা মাৰ্চ এপ্ৰিললৈকে ইমানটো হয়, তাৰপিছত বাৰিষাটো অলপ কমি যায়। এতিয়া তাৰমানে ছিজন ফ্লাৱাৰটো অলপ সেইটো বেছি। কিমান মানুহ সংস্থাপিত হৈ আছে? মই ইয়াত এতিয়া 5 জনমান মানুহে কৰি থাকোঁ ৰেগুলাৰ। 5 জন মানুহক তুমি স্থায়ী কৰ্মচাৰী? পৰিবাৰ, ঘৰ, মা, দেউতা আছে, তেনেকৈ লাগি থাকে গোটেই ঘৰখনৰ ব্যৱসায়টো চবেই সম্পূৰ্ণ। ইয়াত কোনোবাই মানুহ বিচাৰি আহিলে মালিক কাক বিচাৰি নাপায়। তোমালোকৰ স্পেচিচ কিমান আছে ইয়াত? ইয়াত আপোনাৰ এনেই 3 বিঘামানৰ এৰিয়া এটা আছে। হেৰি কিমান আছে, প্ৰকাৰ কিমান আছে? প্ৰকাৰটো এতিয়ালৈকে আপোনাৰ ছিজন ভেৰাইটি আৰু ভেজিটেবলৈ এনেকৈ আপোনাৰ 30-40টামান হৈ আছে। আকৌ এইবিলাক উইটছৰ, তাৰপিছত মেডিচিন প্লেন, তেনেকৈ প্ৰায় 1000 ওচৰ আছে ভেৰাইটিবিলাক অলপ। 1000 ওচৰ আছে ভেৰাইটি? আজিকালি বহুত ভেৰাইটি থাকে নহয়, গছ গছনিৰ পৰা আদি কৰি থাকে। আজিও তেনেকৈ ছিজন ভেৰাইটিও বহুত থাকে নহয় তেনেকৈ। আৰু বগন ভেলিও আজিকালি ঢেৰ ভেৰাইটি আছে, এইবিলাক বেলেগ বেলেগ কালাৰ আজি আছে। যিবিলাক প্ৰশিক্ষণ তুমি ক'ত লৈছা? প্ৰশিক্ষণ নিজেও কিছুমান আহে, তাৰপিছত আকৌ কিতাপবিলাক আনি পিনি নিজেও সংগ্ৰহ কৰোঁ। আজিকালি মোবাইল ইউটিউবতো তেনেকৈ চাই কিছুমান হেৰি কৰোঁ, তেনেকৈ কৰোঁ। তাৰপিছত আকৌ এনেই ডাঙৰ ডাঙৰ নাচে কিছুমান মানে গৈ পিনি তেনেকৈও তাত গৈ বুলি এইবিলাক চাই পিনি ছাপৰ্ট দিয়ে। মোক সম্পূৰ্ণ ছাপৰ্ট গুৱাহাটী দেৱতালৈ আছে, দি আছে তেওঁ। তেওঁ কিবা বস্তু দৰকাৰ হ'লেও তেওঁলোকে পঠাই দিয়ে। আৰু কি দৰকাৰ হৈছে, কি কিবা বেমাৰ আপোনাৰ শুনা, এইটো আপোনাৰ খেতিত আছে, খেতিত আছে। তেওঁ বহুত সহায় কৰিছে, মোৰ আৰ্থিকভাৱেও সহায় কৰি আছে তেওঁ। কিমান টকামান ইনভেষ্ট কৰিলে এখন খুলিব পাৰিম নাৰ্চাৰী? মই যেতিয়া খুলিবলৈ ইচ্ছা কৰোঁ কৰোঁ বুলি এনেই নেকি আপোনাৰ, মইতো জিৰ' পৰাই আৰম্ভ কৰা কৰিছোঁ, লাহে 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 লাহে। কোনো মই এতিয়া চৰকাৰী হাবি গুটি আনি, হাবি গুটি আনি আৰম্ভ কৰিছিলোঁ প্ৰথম। হাবি পৰা গুটি কিছুমান ঔষধি গছ কিছুমান, এতিয়া তেনেকৈ হাবিৰ পৰা কিছুমান আমলখি, শিলিখা, মধুৰি তেনেকুৱা পুলিবিলাক আনি আনিও কৰিছিলোঁ। তাৰপিছত আকৌ ছিজনৰ এইবিলাক ডালিয়া কিচেনি মাৰি এইবিলাক এবাৰ কৰাৰ পিছত তাৰপৰা কাটিং বনাই তেনেকৈও কৰিছোঁ, তেনেকৈ ক্ৰমান্বয়ে বঢ়াই বঢ়াই গৈ আছোঁ।
তাৰমানে মই 10,000 টকা ৰাজপথ থাকিলে মই আৰম্ভ কৰিব পাৰিব পাৰিব মেন হাহক আৰু তাৰমানে একাগ্ৰতা লাগে ধৈৰ্যটো লাগিব ধৈৰ্য লাগে ধৈৰ্য হাহক তাৰপৰা পানীৰ গুণাগুণটো ভাল হ'ব লাগিব পানীটো আপোনাৰ যদি বেছি আয়ৰণযুক্ত হয় পানী তেতিয়াহ'লে পুখুৰী পানী ব্যৱহাৰ কৰিব লাগিব মেন পানী গুণাগুণটো পলসুৱা মাটি নদী কিনাৰ উৰ্বৰতা মাটিটো নহ'লেও জৈৱিক সাৰযুক্ত মাটি এইটো আনি পিনি আমি এইটো এতিয়া এইবছৰ মাটিটো যিটো ইউজ কৰিছোঁ সেইটো যোৱা বছৰ আনি মেলি মাটিত ষ্টক কৰিছিলোঁ ষ্টক কৰি পিনি তাৰ লগত আপুনি গোবৰ মাটি গোবৰ তাৰপিছত আকৌ পচন সাৰ এই পচা পাত চাত সেইবিলাক দিছোঁ তাৰপিছত এইপিনে মাটিত প্ৰস্তুত কৰি আছোঁ এইবিলাক তাত তেনেকৈ কৰি আছোঁ হ'ব মাটিবিলাক তাতে ষ্টক কৰি পিনি যোৱা বছৰ এতিয়া এই 40 গাড়ী মাটি আহিছিলে এতিয়া শেষ হ'ব হৈছেগৈ বেছি নাই এইবিলাক শুকান গোবৰ অঁ পলসুৱা মাটি যোৱা বছৰ ষ্টক হয় লগালগ মাটি দি তাৰমানে আনি পিনি তাক ইউজ কৰিলে ভাল নহ'ব মাটিটো বছৰ বছৰ ইউজ কৰি আছোঁ শুকান গোবৰ মুৰ্গী গোবৰ তেনেকৈ গৰু গোবৰ ছাগলী গোবৰ পানীটো ঘৰ পুখুৰীৰ পৰা দিয়া ঘৰ পুখুৰীৰ পৰা নে বৰিঙৰ পৰাও দিব আমাৰ পানী গুণাগুণটো বাৰু ভাল সেইটো কাৰণে মই দিগদাৰ হোৱা নাই বাৰু মনে কল দিবাকৰৰ লগত কথা পাতো দিবাকৰে খুব সহজভাৱে ক'লে যে হাবিৰ পৰা গছ গুটি আনি অষ্টম নৱম শ্ৰেণীত থাকোঁতে তেওঁ এই যি নাৰ্চাৰীৰ পৰিকল্পনা সপোন দেখিছিলে আৰু সেই সপোন বাস্তৱত ৰূপায়িত কৰি তেওঁ অসমৰ এখন আগশাৰীৰ নাৰ্চাৰীলৈ ৰূপান্তৰিত কৰিলে এখন হ'ল আনন্দ নাৰ্চাৰী আৰু তেওঁ এটা কথা স্বীকাৰ কৰিছে তেওঁ এটা কৈছে যে এই যিখন নাৰ্চাৰী এই নাৰ্চাৰীখন তুলি অনাৰ ক্ষেত্ৰত গুৱাহাটীৰ ডেফডিলচ নাৰ্চাৰীয়ে তেওঁক সম্পূৰ্ণৰূপে সহায় কৰিছে সেইটো কথা মই নিশ্চয় জনাই দিব লাগিব আৰু এই যে অসমীয়া যুৱকবিলাকক উঠি আহিবৰ কাৰণে তেওঁলোকৰ ব্যৱসায় এটাৰ কাৰণে আগবাঢ়ি যাবৰ কাৰণে যিটো সাহস দিয়ে সেই সাহসটো খুব প্ৰয়োজন আৰু সেইকাৰণে ডেফডিলচ নাৰ্চাৰী যিগৰাকী স্বত্বাধিকাৰ তেখেতক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যে গ্ৰামাঞ্চলৰ এই যুৱকজনক এনেধৰণে এই ব্যৱসায়টোৰ প্ৰতি আগ্ৰহী কৰি তোলাৰ কাৰণে বাগানবেলিয়া বাগানবেলিয়া লাগিলে খবৰ দিব পাই যাব ঘৰত গৈ দি আহিব ডেলিভাৰী ছিষ্টেমো আছে ঘৰত গৈ দি আহিব ডেলিভাৰী ছিষ্টেমো আছে মই ইয়াত নাম্বাৰো দি দিম ফোন নাম্বাৰ দি দিম যোগাযোগ কৰি ল'ব পাৰিব যেনেধৰণৰ তেওঁলোকৰ লাগে সেইবিলাক আপোনালোকে দিব পাৰিব ইয়াৰ পৰা সংগ্ৰহ কৰিব পাৰিব বিভিন্ন ধৰণৰ বিভিন্ন প্ৰজাতি ক'লে ইতিমধ্যে প্ৰায় 1000 প্ৰজাতি উদ্ভিদ তেওঁ সংৰক্ষণ কৰিছে প্ৰায় 1000টা প্ৰজাতিৰ উদ্ভিদ তেওঁ সংৰক্ষণ কৰিছে এল'ভেৰা সেই সেইটো কি গছ এইটো এইজোপা এইজোপা জোপোহা জোপোহা জোপা গল্ডফিচ অঁ বহুত ফুল আছে নামেই নাজানো পদুম পদুম পাতৰ নিচিনা দেখোন পাতবিলাক আপেল বাপ অঁ আপেল বগৰী অঁ আপোনাক ভাড়া দিয়া অঁ ভাড়াবিলাক কেনেকৈ লওঁ ফুলৰ টাবিলাক অলপ ডাঙৰ ডাঙৰ টাব দিওঁ ডাঙৰ ডাঙৰ টাবিলাক ডেইলি 50 টকাকৈ লওঁ অঁ 200 দিছিলোঁ ভাওনা মহোৎসৱতো দিলা এইটো সেউজীয়া সেউজীয়া এইটো চকলেট কালাৰ এইটো চালাড খোৱা বুলি কৈছে এইটো খাই নাখায় খাব পাৰি অজনাচ নহয় খালি ড্ৰয়িং ৰুমত চোৱা কবি আৰু
নার্সারির ভিতরতে খুব সুন্দর একটা বাহেরে নির্মিত ঘর আছে, বহিছো আর চারিফালে ফুল আর ফুল আর ফুল। এই যে নার্সারির ভিতর সুমাই আছো, নয় এটা মানুষের ফুল বলে কলে মানুষের সুন্দরতা, ফুল বলে বলে ধুনিয়া, এই যে ধুনিয়া সুন্দরতা এইবিল শব্দর ফুলর সম্পর্ক, উদ্ভিদর সম্পর্ক আর এই মানসিক প্রশান্তি দিবর কারণে যে ধরনের ফুলে আপনার মানসিক প্রশান্তি দিয়ে, ঠিক ধরনের অন্যান্য যা উদ্ভিদ রাখিছে সেই উদ্ভিদবিলাকেও আপনার জীবনদায়িনী কিছুমান ইয়াত উদ্ভিদ আছে বা খাদ্য খাদ্যর কিছুমান উদ্ভিদ আছে, প্রতিটি বস্তুয়ে আপনার আসলে মানসিক তৃপ্তি এই আনন্দ নাচলি আহিলে সচাই আনন্দ অনুভূতিটা আপনার জাগ্রত হব। ভাল লাগছে, একদম সুন্দর একটা পরিবেশত মানে বহি আছো আজি। তামোল খুব মানে তামোল খান আনবলে গেছে, তামোল খাইলাম, তারপর অন্য কথা পাতিম। ভাওনা মহোৎসবত মাত্র বাড়ি থাকলে খুব টোপনি ক্ষতি হল, মাত্র বাড়ি থাকলে মনে হল দিবা কর ভবিষ্যতের পরিকল্পনা হল একটা রিজর্ট, রিজর্ট একটা বনো ইয়াতে। এই নার্সারি কিন্তু এড়ি নিদিয়ে, এই নার্সারি এড়ি নিদিয়াকে দিবাকরে এখন রিজর্ট বনাব আর সেই যখন রিজর্ট হব ফুলের হব, ফুল মাত্র ফুল, সব ফালে ফুলেই দেখব। কিনারত এখন দরিকা নদী আছে, দরিকা নদী আছে, দরিকা নদী একদম কাষতে আমার দিবাকরের যখন আনন্দ নার্সারি সেখান নামে আনন্দ, ইয়ার মাত্র আনন্দ আনন্দ আনন্দ। আর এই এতিয়াও জায়গা বহুত বাকি আছে, কিন্তু কিনারে কিনারে কটেজ কিছু বনাম, ঘর বনাইছে উপর মহলটো কটেজ করব, তার ফুল থব, একটা সুন্দর পরিকল্পনা। হাবিরপরা গুটি বিচারি আনি মানে উদ্ভিদের ব্যবসায় আরম্ভ করা নার্সারি করা এইজন যুবকে এতিয়া সব সেই নার্সারি ব্যবসায়ে কটেজর চিন্তা করেছে, এটা এটা রিজর্টর চিন্তা করেছে, লাভজনক একটা ব্যবসায়ের ইতিমধ্যে জড়িত হয়ে পড়ছে। ব্যবসায়টা নিজে নিজে আসলে নিজের যে কর্মস্পৃহা ধৈর্য, এই ধৈর্য আর প্রবল ইচ্ছা শক্তির জড়িয়ে ইয়াক যান দিন দিনটা পারে কাম করে, কাম করে কাম করে কাম করে ইয়াক বহলাই লই গৈ আছে আর লাজ নকরে। মই এটা কথা কম যে আমার লড়াই এতিয়া যদি কারোবা কোয়া হয় যে যা বজারলে যা বই থাকাকে যা, এজন শিক্ষিত যুবক বুধবরিয়া বজারত সাপ্তাহিক বজারত ফুলের পুলি লৈ বহি থাকবে লাজ নকরে, আর সেই লাজ নকরার ফলশ্রুতিতে আজি এজন সফল ব্যবসায়ী হিসাবে নিজক সংস্থাপিত করবর কারণে সক্ষম হয়েছে। এইবিলাকে হয়েছে গিরি আমার লড়াই, আমি অনা ব্যবসায়িক দাবি ধমকি দিয়ে যদি অকল বরঙনি সংগ্রহ বা অনুষ্ঠান পতাতে ব্যস্ত হয়ে থাকো তেতিয়াহলে এদিন আমার গোটে বজারখন বহিরাগরে দখল করব। প্রথমতে বজারখন আমি আমার দখললে আনো, বজারখন যেদিন আমার দখললে আহিব সেদিন জাতিটো এনেও আগবাড়ি গিয়ে থাকব। প্রতিজন যদি নিজের জাতিটুক আগবাই নিবর কারণে হয় তাহলে অর্থনৈতিকভাবে সবল হব লাগবে, আর অর্থনৈতিকভাবে সবল হবলে হলে বজারখন দখল করব লাগবে, আর বজারখন দখল করবলে হলে কর্মসংস্কৃতির প্রয়োজন হব। গিরি করব লাগিব, হাতে কামে গিরি করব লাগবে। তুমি চাহ বনাব লাগে এতিয়া আমার তামোল খাওয়া পর্ব, তামোলটো খাই লব লাগবে, তামোল মেইন। তুমি তুমি এটা ডেলিভারি দিয়া নয়, ডেলিভারি দিয়া, মই তোমার ভিডিওত তোমার ফোন নাম্বারটো দি দিম, দি দিম, কোনোবাই যোগাযোগ করে তোমার সেই ফোন নাম্বার যোগাযোগ করে পাইব। মুখাগত বনাব লাগে তুমি ঠিকা বেসত করা মাটির নহয় গছৰ কোৱালিটি লৈ মাটি কাৰ্পেট গাছবিলাক এইটো স্কোৱাৰ ফিট হিচাপে কওঁ আমি, ইভাগে কাৰ্পেট গাছ বুলি নকওঁ মই, নহ'লে মাটি দখল ল'লোঁ মোৰ ব্যক্তিগত, মই কোনো দিনাখন বনাব বিচাৰিছোঁ, তোমাৰ লগত যোগাযোগ কৰিলোঁ, তোমাৰ লগত যোগাযোগ কৰাৰ পিছত তুমি তুমি তাত কি এইটো ফুলৰ কোৱালিটিৰ লগত ফুলৰ তাৰমানে কোৱালিটি কেনেকুৱা ফুল লাগে কি কি ঠাইবিলাক গোটেই চাই মেলি ভালকৈ
কোটেশনটো বনাই পিনি তুমি মাটিটো টেষ্ট কৰিবা মু অ মাটি বলে কি ফুল দিলে ভাল হ'ব হে লোকেশন কেনে কৰা কৰিলে ভাল হ'ব নেকি হেই আচ্ছা ডিজাইনিংটো তুমি নিজে কৰা নিজে কৰি নহনে নি আমি যদি জি ফুল হৰকে এখিনি ৰৈ দিলো ভাল লাগিব না বস্তুটো সিস্টেমেটিক হ'লে ভাল লাগিব আছে আপোনাৰ ঘৰৰ আগত কেনেকুৱা ফুল ৰুলে ভাল হ'ব কি ফুলে আপোনাৰ মাটি ডখৰ কি ফুল জোপা ডাঙৰ হ'ব সেই কথাটো কিন্তু অধ্যয়ন কৰিব অধ্যয়ন কৰি আপোনাৰ ঘৰত আপোনাৰ ঘৰৰ ফুলনিখন তেওঁ নিজে নিৰ্মাণ কৰি দিব কিমান সুন্দৰ সুবিধা কওকচোন আপোনাৰ ঘৰত আপোনাৰ ঘৰৰ ফুলনিখন আনন্দ নাৰ্চাৰীয়ে গৈ ঘৰত তেওঁৰ মানুহৰ হতুৱাই তেওঁ কৰি দিব এটা নিৰ্দিষ্ট ধনৰ বিনিময়ত আৰু কি কি ফুল তাত দিলে ভাল হ'ব কোনবিলাক ছিজন ফ্লাৱাৰ তাত মেটছ কৰিব কোনবিলাক স্থায়ী ফুল তাত মেটছ কৰিব বা তাত কাৰ্পেট গ্ৰাছ দিব লাগিব নেকি এই গোটেই কথাবিলাক বা আপুনি কেনেকৈ গছজোপা প্ৰতিপাল কৰিব সেই কথাখিনি তেওঁ চাব আৰু প্ৰায় এমাহমান তেওঁলোকে চাই দিয়া নেকি ভিজিটেবল গাৰ্ডেন লাগিলে বুলি ভিজিটেবল বনাওঁ ফুইট চাউ তেনেকৈ বনাওঁ তেনেকৈ চবৰে অকল বোলে ফ্লাৱাৰ ছিজন ফ্লাৱাৰ পাৰ্মানেণ্ট ফ্লাৱাৰ এইবিলাক তেনেকৈ ভাল লাগিব এই মাটিখিনিত এই বস্তুকেইটাই হ'ব তেনেকৈ কৰি দিম যদি আপোনাৰ নিজৰ মতে চইচ কৰি দিয়ে তেনেকৈ লগাই দিওঁ আমি কথাখিনি গম পালে মই আপোনালোকক এই ভিডিঅ'তে মই তেওঁৰ নাম্বাৰটো স্কলিং হৈ থাকিব সেই নাম্বাৰ আনন্দ নাৰ্চাৰী দিবাকৰ বৰগোহাঁই বৰগোহাঁই দিবাকৰ বৰগোহাঁই আৰু মই ক'লোৱে যে ৰামুগাঁও অহা লোকেশ্যনটো মই আপোনালোক বুজাই দিলোঁ আপোনালোকে মাত্ৰ যোগাযোগ কৰক আৰু এই অসমীয়া ল'ৰাবিলাকক আগবাঢ়ি যোৱাত সহায় কৰক আচলতে আপুনি কিনিলেও ইয়াৰ পৰা যদি কিনিবলৈ আহে সিও কিন্তু অসমীয়া গিৰি সেইটো মনত আছে ফলৰ পুলি কি কি আছে ফল আছে আপোনাৰ গাটিঙৰ আছে কঁঠাল আছে আম আছে লিচু বা বাইণ্ডিং কৰাটো এইটো কাটিঙৰ পৰা হয় তাৰপিছত নাচপতি কমলা কঁঠালটো কিমান কিমান সময়ত লাগিব এইটো অল টাইম কঁঠাল এটাও আছে এইটো গ্ৰাফটিঙৰ এইটো চাপৰ পৰা লাগে এতিয়া আমো একদম চাপৰ পৰা লাগে আম এক আৰু কেইদিন কিছুদিনৰ পিছত আমাৰ ফুলে আহিব এতিয়া তাৰপিছত লিচু ফুল আহিব কঁঠালটো ডাঙৰ হয় বৰ বেছি ডাঙৰ নহয় গছটো জোপোহাব কঁঠালটো স্বাস্থ্য অলপ সৰু হয় আজিকালি মানুহে প্ৰায় গ্ৰাফটিঙৰ এইবিলাক কম সময়ত কম জেগা আজিকালি আপুনি ঘৰৰ ওপৰতো খেতি কৰিব যেনে আমো তেনেকে আছে আমাৰ হেৰিটো আজিকালি বহুত আছে আমাৰ আপোনাৰ 100 টকাৰ পৰা আৰম্ভ আছে আপোনাৰ 500 টকালৈকে আছে সেইটো ব্লেক মেংগো বুলি কয় ৰঙাহে মোৰ এজোপা গছ আছে বুজিছেনে আম 4টামান লাগে টোটেল ৰেট দামটো লেঙেৰা হ'ব তেতিয়া কিন্তু আমটো লগাৰ পৰা কলিৰ পৰা লাহে লাহে ৰঙা হয় ৰঙা মানে তোমাৰ ৰঙা মানুহে ষ্ট্ৰবেৰী আগতে নহয় বুলি কয় কিন্তু ষ্ট্ৰবেৰী ধুনীয়া হয় ষ্ট্ৰবেৰী ড্ৰেগন ফ্ৰুটছো হয় ড্ৰেগন ফ্ৰুট মোৰ বহুত কাষ্টমাৰ পিছত লাগিছে লিচু আম আজিকালি ড্ৰেগন ফ্ৰুটছ আমাৰ ভেট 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 খাবলৈ ভেটটো ভেটৰ নিচিনা গোটেই গুড়িকে হৈ নোলায় অলপ চকলেট টাইপ হয় তাৰ কেইবাটাও কালাৰ আছে ৰেড কালাৰ আছে পিংক কালাৰ আছে হোৱাইট কালাৰ আছে সৰু সৰু তিলৰ নিচিনা গুটিলে ফলটো ড্ৰেগনৰ নিচিনা ইয়াৰ পৰাই ৰাতিপুৱা বস্তু নি পিনি দিনটো বিক্ৰী কৰি পিনি আকৌ বেটেৰী ৰিক্সা কিছুমানে স্কুটি নিয়া হয় আকৌ পিছদিনা গৈ গধূলি পইচাটো তেনেকৈ দি যায় সকাৰ আছে সকাৰ আছে সকাৰ আছে বহুত আছে এওঁ ইয়াৰ পৰা মানে বিভিন্ন ধৰণৰ পুলি নি ঘৰে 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 বিক্ৰী কৰি গধূলি পইচা দিয়ে অৰ্থাৎ সেইফালেদিও তেওঁ মানে পৰোক্ষভাৱে হ'লেও প্ৰত্যক্ষ পৰোক্ষভাৱে আছাম যুৱকক তেওঁ সংস্থাপিত কৰি আছে
চিকটি গাট কৰাতকৈ ইয়াত তিনিজোপা কল পুলি ৰুই পেলাই তিনিটা কল বিকক লাভ আছে। প্ৰকৃতি পৰিৱেশ ভাল হৈছে, এইখিনি কথাকে পাতিলোঁ বন্ধুসকল। আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে ছাবস্ক্রাইব কৰিলে লাইক কৰিব আৰু মোৰ চেনেলটো চাই থাকিব। দিবাকৰৰ আনন্দ নানা চাৰিআলি আহি থাকিব, ধুনীয়া ধুনীয়া ফুল আনে, ধুনীয়া ধুনীয়া ফুল ফুলিয়ে থাকে অনবৰত, আৰু আহিব কেতিয়াবা, মনটো ভাল লাগিব। ধন্যবাদ, থেংক ইউ।